হয় নেকি ভাল লাগিল দক কোনবাই হলিও যে মোৰ গুণগান গাছি পিছে আমাৰ সৰু ভাগিনে ঘৰখনৰ কথা ইমান চিন্তা নকৰে নহয়নে আপুনি একদম ঠিক কথা কৈছে মামি একদম নকৰে নাই না দাদাই মুত্তাৰ পে হেগিলা কেকো নি বিচাৰে হয় নেকি ও দনি মোৰ যে মনটো কিবা এখন দুখ লাগি গৈছে আপোনাৰ এখন দুখহে লাগিছে মোৰ একেবাৰে হাজাৰ পাঁচশ লাগিছে ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।